নমস্কাৰ আমি ইয়াৰ আগৰ ভিডিঅ'টোত অসমীয়া লোক সাহিত্য ইয়াৰ প্ৰকাৰ আৰু বৈশিষ্ট্য সম্পৰ্কে আলোচনা কৰিছিলোঁ ইয়াৰ দ্বিতীয় পইণ্টত আছে মালিতা সম্পৰ্কে মালিতা সম্পৰ্কে পঢ়াৰ আগতে অৰ্থাৎ বৰফুকনৰ গীত জনা গাভৰুগীত সেই সম্পৰ্কে পঢ়াৰ আগতে আমি মালিতানো কি সেই কথা জনা উচিত মালিতা শব্দটোৰ সমাৰ্থক ইংৰাজী প্ৰতিশব্দ হৈছে বেলাত অসমীয়া মালিতা শব্দটো মালা শব্দৰ পৰাই সৃষ্টি হৈছে ফুলৰ মালাৰ দৰে ধাৰাবাহিকভাৱে গাঁঠি থোৱা গীতিব্যঞ্জক কাহিনী হ'ল মালিতা মালিতাক গীতিব্যঞ্জক কাহিনী বা কাহিনী জড়িত গীত দুয়োটাই আখ্যা দিব পাৰি কোৱা হৈছে যে মালিতাবোৰ ফুলৰ মালাৰ দৰে ধাৰাবাহিকভাৱে গাঁঠি যোৱা থাকে ইংৰাজীত পেলাডৰ বিষয়ে ভালেমান সূত্ৰ পোৱা যায় অসমীয়াত সাধাৰণতে প্ৰচলিত মালিতাকেইটাৰ লক্ষণ আৰু বিষয়বস্তুলৈ চালে একাষাৰে ক'ব পাৰি যে মালিতাৰ প্ৰাথমিক লক্ষণ হৈছে গীতিধৰ্মিতা বিহুনাম বা বনঘোষাবোৰ একো একোফাঁকি গীত মালিতাতো এনেকুৱা গীত একোফাঁকি থাকে কিন্তু এই গীতৰ বিষয়বস্তুৰ ধাৰাবাহিকতাৰ ৰক্ষা কৰা হয় গীতিধৰ্মিতাই মালিতাৰ মুখ্য লক্ষণ হ'লেও কাহিনী অবিহনে মালিতা হ'ব নোৱাৰে মন কৰিবলগীয়া যে গীতিধৰ্মিতা মালিতাৰ মুখ্য লক্ষণ কিন্তু ইয়াত একো একোটা কাহিনী থাকে বেলাত শব্দটোৰ মূলতঃ নৃত্যচন্দী গীতৰে সম্পৰ্ক আছিল অসমীয়া ভাষাৰ ফুল কোঁৱৰ মণি কোঁৱৰৰ গীত মালিতা দুটা বিহুৰ সময়ত বিহু নামৰ দৰে গোৱা হয় সেয়ে গীতিধৰ্মিতাৰ লগতে নৃত্যও আহি পৰে ইউৰোপীয় বেলাতবোৰ আৰু আমাৰ মালিতাৰ মাজত অলপ পাৰ্থক্য আছে আমার মালিতা কাহিনীর রোমান্টিক আনকি বুরঞ্জীমূলক মালিতাটো বুরঞ্জীর কাহিনী কাব্যিক পুনরাবৃত্তি পোৱা যায় ইউরোপীয় বেলাতবত দেশপ্রেমর সুতি এটি আদি আদিলে বা অন্তলৈকে বই থাকে নৈবর্তিকতা মালিতার আন এটা লক্ষণ মূলত মালিতাটো কোনে ক'ত কেতিয়া ৰচনা কৰিছিল কোৱা টান কিন্তু ইয়াৰ জনপ্ৰিয়তাই আটাইকে সামৰি লয় এইদৰে ঠাই আৰু মুখ বাগৰি এটা নতুন ৰূপ লয় আৰু শেষত জনসাধাৰণৰ সামূহিক উৎসাহৰ পৰিণতি হিচাপে পৰিগণিত হয় একোটা কাহিনীয়ে ঠাই বিশেষত সুকীয়া ৰূপে প্ৰকাশ পায় বৰফুকনৰ গীত নামৰ মালিতাটো ঊনবিংশ শতিকাৰ দ্বিতীয় তৃতীয় দশকত ৰচিত হৈছিল দুয়োটাৰে কাহিনী বুৰঞ্জীমূলক চন্দ আৰু ৰীতি একে হ'লেও প্ৰকাশভংগী কিন্তু ইয়াৰ সুকীয়া অসমীয়া মালিতাসমূহক প্ৰধানকৈ দুটা ভাগত ভাগ কৰিব পাৰি এটা হৈছে বুৰঞ্জীমূলক মালিকা আনটো হৈছে পৌৰাণিক কাহিনীমূলক মালিকা ইয়াৰ ভিতৰত আমি বুৰঞ্জীমূলক মালিকাৰ সংখ্যাই সৰহ পৌৰাণিক কাহিনীৰ গইনালৈ ৰচিত হোৱা মালিকাসমূহ সময় আৰু বুৰঞ্জীৰ আচুৰ নপৰাকৈ থকা বুলি ক'ব নোৱাৰি বৰঞ্চ ফুলকোঁৱৰ মণিকোঁৱৰৰ গীততো বুৰঞ্জীৰ বাস্তৱ তথ্যৰে ভাৰাকান্ত হৈ পৰিছে বুৰঞ্জীমূলক মালিতাসমূহৰ ভিতৰত বৰফুকনৰ গীতটোৱেই দীঘলীয়া আৰু স্বয়ংসম্পূৰ্ণ মন কৰিবলগীয়া যে বুৰঞ্জীমূলক মালিকাসমূহৰ ভিতৰত বৰফুকনৰ গীতটোৱেই দীঘলীয়া আৰু স্বয়ং সম্পূৰ্ণ এই মালিকাটোত কাহিনীৰ ধাৰাবাহিকতা ৰক্ষা কৰিছে মণিৰাম দেৱানৰ গীততো বুৰঞ্জীমূলক কাহিনীৰ প্ৰায় আটাইখিনি কথা থাকিলেও ইয়াৰ প্ৰতিটো গীতেই স্বয়ং সম্পূৰ্ণ ইয়াৰ লগতে নাহৰৰ গীত চিকন সৰিয়হৰ গীতৰ কথাও উল্লেখ কৰিব পাৰি যিবোৰৰ পৰা এসময়ত একোটা স্বয়ং সম্পূৰ্ণ মালিতা ৰচিত হৈছিল বুলি ক'ব পাৰি মালিতাসমূহৰ যি ভাষা সেই ভাষা আমাৰ বিহুগীতসমূহৰ লগত মিল আছে বুলি কোৱা হয় কিন্তু বৰফুকনৰ গীত চিকন সৰিয়হৰ গীত জুনা গাভৰুৰ গীতত চন্দ মিলাবলৈ পিছৰ ফাঁকিৰ আচল কথাষাৰ হোৱাৰ এটা পদ্ধতি দেখা যায় সাধাৰণতে বিহু নাম বা আন আন মালিতাত প্ৰথমৰ ভাগতো ৰিজনীমূলক আৰু চন্দৰ মাধুৰ্য চন্দ স্পন ৰক্ষিত হয় প্ৰায়বোৰ মালিতাতে আই সৰস্বতী দেৱী পাৰ্বতী আদিক বন্দনা কৰাৰ পিছতহে গীতটো আৰম্ভ হয় চিকন সৰিয়হৰ গীতত আই সৰস্বতী দেৱী পাৰ্বতীৰ লগত ইন্দ নাংকুৰি নাখাম কেঁচাই খাটি গোসানী আদি ক্ৰুটি কৰালৈ চাই স্থানীয় প্ৰভাৱ গীতটোত স্পষ্ট হৈ পৰিছে মালিতাসমূহৰ ভাষা স্বাভাৱিকতে গীতিধৰ্মী উপমা অলংকাৰ আদিৰ সবল আৰু কোমল মালিতাবোৰৰ গীত আৰু কাহিনী উভয় দিশৰ পৰাই বিশেষত্বপূৰ্ণ আনপিনে গীতিধৰ্মিতাই ইয়াৰ এক সুকীয়া বৈশিষ্ট্য ইউৰোপৰ বেলাতসমূহত যেনেকৈ দেশ দেশপ্ৰেমৰ গুটি সিঁচি উদ্দেশ্যধৰ্মী কৰি তোলা হৈছে অসমীয়া মালিতাসমূহ কিন্তু তেনে নহয় মণিৰাম দেৱানৰ গীত আৰু বৰফুকনৰ গীতত দেশপ্ৰেমৰ চিটিকনি পৰিলেও ইয়াক শুদ্ধ দেশাত দেশপ্ৰেম প্ৰকাশক গীত বুলি ক'ব নোৱাৰি আনন্দ প্ৰকাশৰ অৰ্থে ইয়াক গীতিধৰ্মী বুলি কোৱাই আমাৰ মালিতাৰ লক্ষ্য আছিল মালিতাবোৰত ৰস আৰু অলংকাৰৰ প্ৰাচুৰ্য নাই সাৱলীল গতিত সবল ভাষাৰ নিদুমধুৰ ছন্দত ই আগবাঢ়ে জয়মতী কুঁৱৰীৰ মালিতা আৰু মণিৰাম দেৱানৰ গীতত কৰুণ ৰসৰ স্ফলন দেখিবলৈ পোৱা যায় আনফালে শুলকোঁৱৰ মণি কোঁৱৰ আৰু জোনাকাভোৰৰ গীতত সামান্য পৰিমাণে হ'লেও আদি ৰসৰ পৰশ পৰিছে বৰফুকনৰ গীতত ভয় আৰু ঘৃণাৰ ভাৱৰ উদ্বেগ হোৱা দেখা যায় শব্দ ব্যঞ্জনা উপমা আদিৰ ক্ষেত্ৰত সাধাৰণতে অন্যান্য লোকগীতত ব্যৱহাৰ হোৱা পৰিৱেশৰ চাৰিচুকত থকা বস্তুকেই দেখা যায় টাকৰীয়া শব্দৰে বহল ভাৱ প্ৰকাশৰ কৌশল মালিতাবোৰত প্ৰয়োগ কৰা হৈছে অসমীয়া ভাষাত শুদ্ধ মালিতা আৰু মালিতাজাতীয় অনেক গীত আছে কিন্তু এইবোৰ এতিয়াও শুদ্ধভাৱে বিতংকৈ সংগ্ৰহ হোৱা নাই কিছুমান মালিতাৰ কাহিনী চুবুৰীয়া বংগদেশৰ কাহিনীৰ লগতো মিল আছে এইবোৰ তুলনামূলকভাৱে আলোচনাৰ বহল পথাৰ এতিয়াও পৰি আছে ধন্যবাদ আমি এই ভিডিঅ'টিত মালিতা সম্পৰ্কে কিছু আভাস পালোঁ পিছৰ ভিডিঅ'সমূহত আমি সেই মালিতাসমূহ বৰফুকনৰ গীত জনা গাভৰুৰ গীত এই মালিতাসমূহ সম্পৰ্কে আলোচনা কৰিম Thank you.